চানৈক্যই কৈছিল আপোনাৰ পত্নী কিমান সঁচা এইকেইটা কথাতে গম পাব আপোনাৰ বন্ধু প্ৰকৃততে বন্ধুনে কেৱল প্ৰয়োজনৰ বাবেহে আছে এইকেইটা আচৰণ দেখিলেই গম পাব চানৈক্যই কৈছিল সুখী জীৱন যাপন কৰিবলৈ এইকেইটা কাম কৰিব লাগিব মহান পণ্ডিত আচাৰ্য চাণক্যক আচাৰ্য কৌতিল্য আৰু বিষ্ণুগুপ্ত নামেৰেও জনা যায় তেওঁৰ বুদ্ধিমত্তা আৰু বিচক্ষণতা এতিয়াও আলোচনাৰ বিষয় আৰু ইয়াক উদাহৰণ হিচাপে উপস্থাপন কৰা হৈছে এই ভিডিঅ'টোৰ জৰিয়তে আপুনি আচাৰ্য চাণক্যৰ বহুমূলীয়া চিন্তাৰ সৈতে পৰিচিত হ'ব গতিকে আমাৰ ভিডিঅ'টোৰ সৈতে শেষলৈকে থাকক আহক আচাৰ্য চাণক্যৰ বহুমূলীয়া চিন্তাসমূহৰ বিষয়ে জানো বিশ বছৰ বয়সত মানুহৰ মুখখন প্ৰকৃতিৰ উপহাৰ ত্ৰিছ বছৰ বয়সত মুখখন জীৱনৰ অভিজ্ঞতাৰ প্ৰতিফলন কিন্তু পঞ্চাছ বছৰ বয়সত মানুহৰ মুখখন নিজৰ উপাৰ্জন হৈ পৰে প্ৰেমেৰে ভৰা চকু শ্ৰদ্ধাৰে প্ৰণাম কৰা মোৰ সহযোগ কৰা সাত সঠিক পথত খোজ কঢ়া ভৰি আৰু সত্যৰ লগত জড়িত আত্মা ঈশ্বৰৰ প্ৰিয় শাৰীৰিক সৌন্দৰ্য থকা নাৰীয়ে মাত্ৰ এৰাতিৰ বাবে সুখ দিব পাৰে কিন্তু হৃদয়ত সুন্দৰী নাৰীয়ে আজীৱন সুখ দিয়ে সেয়ে হৃদয়ৰে ধুনীয়া নাৰীক বিয়া কৰাই ভাল জন্মগত গুণ সলনি কৰিব নোৱাৰি যেনেকৈ নিম গছক গাখীৰ দিলে মিঠা নহয় কিন্তু গাখীৰত পানী যোগ কৰিলে পানীও গাখীৰলৈ পৰিণত হয় একেদৰে ভাল মানুহৰ লগত থাকি আমিও ভাল হ'ব পাৰোঁ সেয়েহে আমি ভাল মানুহৰ লগত বন্ধুত্ব গঢ়ি তোলা উচিত কেতিয়াও নিজকে বুজাই দিয়াৰ প্ৰয়োজন নাই কাৰণ যিজনে আপোনাক বিশ্বাস কৰে তেওঁক বুজাই দিয়াৰ প্ৰয়োজন নাই আৰু যি নকৰে তেওঁ কেতিয়াও মান্তি নহব এটা ডাঙৰ হাতীক সৰু শিকলিৰে নিয়ন্ত্ৰণ কৰিব নোৱাৰি ইগ' ধ্বংস কৰিবলৈ এটা সৰু চাকিয়ে যথেষ্ট ডাঙৰ ডাঙৰ পাহাৰবোৰ লৰচৰ কৰিবলৈ এটা বৰ্জপাতৰ ঢৌৱেই যথেষ্ট গতিকে শৰীৰৰ আকৃতি আৰু সৌন্দৰ্য গুৰুত্বপূৰ্ণ নহয় কেৱল আপোনাৰ ক্ষমতা আৰু আত্মবিশ্বাসে গুৰুত্বপূৰ্ণ এজন শ্ৰমিকক তেওঁৰ আজৰি সময়ত এজন বন্ধু আৰু আত্মীয়ক বিপদত আৰু এগৰাকী পত্নীক দৰিদ্ৰতাত বিচাৰ কৰা উচিত বেয়া বন্ধু বেয়া পত্নী আৰু বেয়া সংগীৰ লগত থকাতকৈ অকলে থকাটোৱেই ভাল কিয়নো ইহঁতে জীৱনটোক উজ্জ্বল কৰি তোলাতকৈ ধ্বংস কৰে লোভী মানুহক টকাৰে নিয়ন্ত্ৰণ কৰিব পাৰি কিন্তু এজন ভাল মানুহক সঁচা কথাকৈ নিয়ন্ত্ৰণ কৰিব লাগিব ৰজাৰ শক্তি সৈনিকৰ মাজত ব্ৰাহ্মণৰ শক্তি আধ্যাত্মিক জ্ঞানত আৰু নাৰীৰ শক্তি সৌন্দৰ্য যৌৱন আৰু মধুৰ বাক্যত নিহিত হৈ থাকে দুষ্ট মানুহক যিমানেই সন্মান নকৰক কিয় তেওঁ সদায় দুখৰ সৃষ্টি কৰিব জীৱনৰ অতীতৰ মুহূৰ্তবোৰৰ বাবে চিন্তা নকৰিব ভৱিষ্যতৰ কথাও চিন্তা নকৰিব জ্ঞানী মানুহে কেৱল বৰ্তমান সময়তহে জীয়াই থাকে ভাগ্য প্ৰতিকূল হ'লে ভাল কামো বেদনাদায়ক হৈ পৰে প্ৰেম আৰু বোহক সমান বুলি নাভাবিব দুয়োজনেই ইজনে সিজনৰ শত্ৰু ধন বন্ধু পত্নী ৰাজ্য পুনৰ লাভ কৰিব পাৰি কিন্তু শৰীৰ পুনৰ লাভ কৰিব নোৱাৰি পৃথিৱীখন সত্যৰ ওপৰত থিয় হৈ আছে সূৰ্য উজ্জ্বল আৰু বতাহ বয় কেৱল সত্যৰ বলত ফুলৰ সুগন্ধি বতাহৰ দিশত বিয়পি পৰে আনহাতে মানুহজনৰ ভালপোৱা চৌদিশে বিয়পি পৰে যিজন ব্যক্তিৰ লগত কাম কৰিব বিচাৰে তেওঁৰ লগত এনেদৰে কথা পাতক যাতে তেওঁ ভাল পায় ঠিক যেনেকৈ চিকাৰীয়ে হৰিণ চিকাৰ কৰাৰ আগতে এটা মিঠা গীত গায় সুষম মন সন্তুষ্টি আৰু দয়াই হৈছে আটাইতকৈ ডাঙৰ গুণ সত্যক জনাতো সহজ কিন্তু জীয়াই থকাটো কঠিন মিছা কথা কলে ভাল লাগিব পাৰে কিন্তু শুনিলে বেয়া লাগে সমাজত সত্যক লৈ বিভ্ৰান্তি ৰৈ গৈছে এই পৃথিৱীখন স্বাৰ্থ পৰতাৰে ভৰপূৰ প্ৰতিটো সম্পৰ্কৰ আঁৰত কিছু স্বাৰ্থপৰতা থাকে স্বাৰ্থপৰতা অবিহনে বন্ধুত্ব নাথাকে সেয়া এক তিক্ত সত্য মানুহ নিজৰ কৰ্মৰ দ্বাৰা মহান হয় এজন সহজ সৰল আৰু সৎ ব্যক্তিক প্ৰায় মূৰ্খ বুলি গণ্য কৰা হয় নিজৰ গোপন কথাবোৰ আনৰ লগত শ্বেয়াৰ নকৰিব ই আপোনাৰ ক্ষতি কৰিব পাৰে উজুটি খোৱা আৰু হেৰুৱাই মানুহক পৰিপক্ক কৰি তোলে যেতিয়া সম্পৰ্কত ফাট মেলে তেতিয়া সেইবোৰ উন্নত কৰা উচিত শেষ কৰা উচিত নহয় আমি আমাৰ জীৱনৰ সময় আৰু মূল্যবোধ বুজিব লাগিব কাৰণ এইটোৱেই আমাৰ প্রকৃত সম্পদ যদি এই ভিডিঅ'টো ভাল লাগিল তেনেহ'লে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব আৰু এনে আমোদজনক কাহিনীৰ বাবে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ